বিশেষকৈ আজি দহদিনৰ পৰা ইমানেই জৰাজীৰ্ণ অৱস্থা হৈছে। এই হাইৱে'ৰ পৰা 10 মিটাৰ নালাগে, 7 মিটাৰমান ডিফাৰেঞ্চ আমাৰ চিভিল হস্পিটেল। ইয়াত এনেকুৱা অৱস্থা হৈছে, যোৱা পৰহি ৰিক্সাই মানে ৰিক্সা আৰু বাইক যথেষ্ট পৰিছে, মানে হস্পিটেলৰ পৰা প্লাষ্টাৰ কৰি থ'লে মানুহখিনি আহিছে, আহি ৰিক্সাৰে মাতি কৰে আৰু আমি দৌৰি উঠাই আকৌ হস্পিটেললৈ পঠাইছে। এনে অৱস্থা হৈছে। ইয়াত শুনিছোঁ ভাগ্য কমিটি এখন চিকিৎসা লৈছে আৰু তেওঁ হেনো কাৰোবাক চাপৰ্টে কৰিছে। তেওঁলোকে কি বুজাবুজিৰ মাজত এই মানে চিটুৱেশ্যনটো কৰিছে আমি একো বুজি পোৱা নাই। এই চিটুৱেশ্যন আমাৰ সাধাৰণ জনজীৱনৰ মানুহ জীয়াটো ভুগিছে, তাৰ বাবে আমি মানে তাৰমানে ক'বলৈ একো ৰাস্তা নাই। ইয়াৰ পৰা আমাৰ কাবিতা বাছ ষ্টেণ্ডৰ পৰা মোটামুটি ট্ৰেঞ্চপৰ্ট ষ্টেচনলৈকে এই 3 কিলোমিটাৰতে যোন কিন্তু ৰাস্তা, ইমানে জনজীৱন অৱস্থা। ইয়াত প্ৰশাসনৰ মানুহখিনি অহা যোৱা কৰি আছে, সঘনাই চকু পৰি আছে, ৰাজ্যৰ মানুহ অহা যোৱা কৰিছে, কিন্তু তাত বহুত ঠিকনা দিছে মানুহ কাম হ'ল। আমি এই ৰাস্তাটোৰ আচলতে অতি পৰিতাপৰ বিষয়। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ উন্নয়নৰ কাৰণে দীৰ্ঘদিন ধৰি মানে দাবী উত্থাপন কৰি আহিছিলোঁ আৰু বিভিন্ন আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ। আৰু শেহতীয়াভাৱে ঠিকাদাৰৰ হেমাহি, জিলা প্ৰশাসনৰ হেমাহি, বিভাগীয় মন্ত্ৰীৰ হেমাহিৰ কাৰণে মঙলদৈ টাউন চহৰৰ প্ৰায় 2-3 কিলোমিটাৰ পথ যথেষ্ট জৰাজীৰ্ণ হৈছে। ইয়াতে কেইবাজন বহু দৈনিক 2-3টাকৈ দুৰ্ঘটনা সংঘটিত হৈ আছে আৰু বহুকেইজন লোক ইতিমধ্যে তাতে ঘাইপথৰ গুৱাহাটী তেজপুৰৰ এই পথত মাত্ৰ 2 কিলোমিটাৰ পথৰ কাৰণে মঙলদৈবাসীয়ে জীয়াটো ভুগিবলগীয়া হৈছে। সন্মুখত আৱৰ্ত ভৱন আৰু ওচৰতেই মেডিকেল থকাৰ সত্ত্বেও এই ৰাস্তাৰ যি এক অৱস্থা, সেই অৱস্থাই সকলো মানুহকেই দুৰ্ভোগ ভোগাই আহিছে। কেমেৰাত প্ৰবীণ বৰুৱাৰ সহযোগত দীপেন বৰুৱা, এনি লাইভ টুডে, মঙলদৈ।